প্রচলিত গীতলৈ মনত পৰিছে যে গীতত উল্লেখ কৰা গৈছে যে সারে জহা সে আচ্ছা হিন্দুস্তা হামারা হম বুলবুলে হে ইসকি ইয়ে গুল সিতা হামারা পৃথিবীত এনেকুৱা এটা দেশ নাই যত ইমানবোৰ ধৰ্ম বৰ্ণ ভাষাৰ নিৰ্বিশেষে মানুহে একগোট থাকিব পাৰে এই শক্তি এই চিনাকি মাত্ৰ আমি ভাৰতৰ ভিতৰত দেখা পাওঁ আৰু একেৰাহে আমি অসমৰ ভিতৰত দেখা পাওঁ আমাৰ অসমীয়া পৰম্পৰাত আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক স্মৰণ কৰোঁ আজান পীৰক স্মৰণ কৰোঁ মাধৱদেৱক স্মৰণ কৰোঁ আমাৰ পূৰ্বপুৰুষসকলক আমি স্মৰণ কৰোঁ এই যে আমি সকলে এটা ডাঙৰ এটা বাগিচা য'ত আমি বিভিন্ন ধৰ্ম বৰ্ণ মানুহবোৰ আমি সকলে হ'লোঁ বিভিন্ন এই বাগিচা বিভিন্ন ফুল আৰু সেয়াই এই সংস্কৃতি আমি ধৰি ৰাখিবলৈ বিচাৰোঁ মই সবকে আহা বিল্লু বিহুৰ উল্লেখ জাচিছোঁ লগতে পবিত্ৰ ৰমজান মাহৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে আজি গোটেই দিনটো মই ডিমৌ অঞ্চলত বিভিন্ন গাঁৱত গৈ আমাৰ বিশেষকৈ দেউৰী অঞ্চলত মিচিং অঞ্চলত গৈ অলপ নাচিব পাৰিলোঁ খুব এটা আনন্দ এটা পৰিৱেশ আছিলে আজি ইয়াত আহি মই এজন সাংসদ নহয় বা এজন দলৰ প্ৰতিনিধি নহয় যিদৰে মৰমৰে মানুহে মোক স্বাগতম জনাইছে নিজৰ ঘৰৰ এজন ল'ৰা হিচাপে নিজৰ পৰিয়ালৰ এজন সদস্য হিচাপে এজন দাদা বা এজন ভাইটি হিচাপে মোক আদৰি লৈছে আৰু ময়ো কথা দিছোঁ যে যিমান পৰা ৰাইজে মোক মোৰ পৰা আশা কৰে যিমানে ৰাইজে মোৰ পৰা আশা কৰে অনাগত দিনত তাতকৈ দুগুণ আৰু বেছি কাম মই কৰি দেখাম খালি অলপ আজি দিনত দুখ লাগিল যে বিজেপি দলে আজি তেওঁলোকে অসমৰ ৰাজনৈতিক জগতত যিসকল আমাৰ জ্যেষ্ঠ তাৰকা আছে তেওঁলোকক আজি বদনাম কৰিবলৈ বিচাৰিছে আৰু তেওঁলোকক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰি আজি তেওঁলোকে তেওঁলোকক বিপদত পেলাইছে আজি প্ৰাক্তন মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱা ডাঙৰীয়া মাত্ৰ আমাৰ কংগ্ৰেছ দলৰ নহয় চাহ জনগোষ্ঠীৰ অঞ্চলৰ পৰা উঠি অহা এজন শক্তিশালী কণ্ঠ যি আমাৰ দিল্লীত আমাৰ চৰকাৰ থকা সময়ত কেন্দ্ৰীয় মন্ত্ৰী আছিল আজি তাৰিখত দীপ গগৈ এই ডাঙৰীয়া আমাৰ তিনিবাৰকৈ কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা সাংসদ তেওঁ পাৰ্লিয়ামেণ্ট একদম ছিনিয়ৰ পাৰ্লিয়ামেণ্টেৰিয়ান এতিয়াও মই দিল্লী গ'লে সকলোৱে দীপ গগৈ ডাঙৰীয়া কথা সোধে এই দুয়োজন ব্যক্তি আমাৰ মাত্ৰ আমাৰ দলীয় সম্পদ নহয় অসমৰ ৰাজনৈতিক জগতত যথেষ্ট প্ৰভাৱশালী নেতা আজি বিজেপি দল আজি এই দুয়োজনক বদনাম কৰিবলৈ বিচাৰিছে দুয়োজনক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰিবলৈ বিচাৰিছে আৰু এটা অপপ্ৰচাৰ চলাইছে মই ভাবোঁ এই ধৰণৰ মহাভুল আৰু মহাপাপৰ বাবে বিজেপি দল আজি এই দুয়োগৰাকী নেতাসকলৰ পৰা ক্ষমা বিচাৰিব লাগে বৰ্তমান আমাৰ দীপ গগৈ ডাঙৰীয়া স্পষ্টীকৰণ দিলেই যোৰহাটৰ ৰাজীৱ ভৱনত